এই নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই সপ্তম এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ 2026 চনৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত হিমন্ত বিশ্ব শৰ্মা বনাম গৌৰৱ গগৈয়ে যুঁজ দিব নেকি অচিৰে ৰাজ্যৰ ৰাজনীতিলৈ আহিব নেকি গৌৰৱ গগৈ তাৰে ইংগিত দিলে মাজুলীত গৌৰৱ গগৈ আমি পুনৰবাৰ জনাইছো মাজুলীত লোকসভা নিৰ্বাচনৰ পিছতে মাজুলীবাসীক সাক্ষাৎ কৰিবলৈ যাওঁতে গৌৰৱ গগৈ ইংগিত দিয়া পৰিলক্ষিত হৈছে অচিৰে ৰাজ্যৰ ৰাজনীতিলৈ আহিব নেকি গৌৰৱ গগৈ 2026ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত হিমন্ত বিশ্ব শৰ্মা বনাম গৌৰৱ গগৈয়ে যুঁজ দিব নেকি মুখ্যমন্ত্ৰী পদৰ বাবে যুঁজ দিব পাৰে গৌৰৱ গগৈয়ে ফাইনেল মেচ 26ত হ'ব বুলি হুংকাৰ যোৰহাটৰ নৱনিৰ্বাচিত সাংসদগৰাকী দুবছৰ দিল্লীত থাকি 26ত ফাইনেল খেলিম 24ৰ নিৰ্বাচনী ফলাফলক ছেমি ফাইনেল আখ্যা গৌৰৱ গগৈৰ গৌৰৱ গগৈৰ এই বক্তব্যৰ পাছতে ব্যাপক চৰ্চা লোকসভা নিৰ্বাচন মোৰ বাবে অন্তিম লক্ষ্য নহয় এয়া ছেমি ফাইনেলহে ফাইনেল আমি দুবছৰৰ পাছত একেলগে খেলিম 2026ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত হিমন্ত বিশ্ব শৰ্মা বনাম গৌৰৱ গগৈ মুখ্যমন্ত্ৰী পদৰ বাবে যুঁজ দিব পাৰে গৌৰৱ গগৈ অচিৰে ৰাজ্যৰ ৰাজনীতিলৈ আহিব গৌৰৱ গগৈ মাজুলীত তাৰে ইংগিত দিলে গৌৰৱ গগৈ 26ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত গৌৰৱ গগৈ বনাম হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ পদৰ বাবে যুঁজ দিব পাৰে গৌৰৱ গগৈ ফাইনেল মেচ 2026ত হ'ব বুলি হুংকাৰ যোৰহাটৰ নৱনিৰ্বাচিত সাংসদগৰাকী দুবছৰ দিল্লীত থাকি 26ত ফাইনেল খেলিম 24ৰ নিৰ্বাচনী ফলাফলক ছেমি ফাইনেল আখ্যা গৌৰৱ গগৈ গৌৰৱ গগৈৰ এই বক্তব্যৰ পাছতে ব্যাপক চৰ্চা লাভ কৰিছে লোকসভা নিৰ্বাচন মোৰ বাবে অন্তিম লক্ষ্য নহয় এয়া ছেমি ফাইনেলহে ফাইনেল আমি দুবছৰৰ পাছত একেলগে খেলিম যোৰহাট লোকসভা সমষ্টিত বিজেপি দলৰ নেতা তপন কুমাৰ গগৈক পৰাস্ত কৰি শেষ হাঁহি মাৰিছে গৌৰৱ গগৈ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে যুঁজ দিব নেকি গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰী পদৰ বাবে পৰিকল্পনা কৰিছে নেকি গৌৰৱ গগৈয়ে আমি পুনৰবাৰ জনাইছো 2026ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত গৌৰৱ গগৈ বনাম হিমন্ত বিশ্ব শৰ্মা অচিৰে ৰাজ্যৰ ৰাজনীতিলৈ আহিব গৌৰৱ গগৈ আৰু মাজুলীত তাৰে ইংগিত দিলে গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰী পদৰ বাবে যুঁজ দিব পাৰে গৌৰৱ গগৈ ফাইনেল মেচ 2026ত হ'ব বুলি হুংকাৰ যোৰহাটৰ নৱনিৰ্বাচিত সাংসদগৰাকীৰ দুবছৰ দিল্লীত থাকি 26ত ফাইনেল খেলিম 24ৰ নিৰ্বাচনী ফলাফলক ছেমি ফাইনেল আখ্যা গৌৰৱ গগৈ গৌৰৱ গগৈৰ এই বক্তব্যৰ পাছতে ব্যাপক চৰ্চা লোকসভা নিৰ্বাচন মোৰ বাবে অন্তিম লক্ষ্য নহয় এয়া ছেমি ফাইনেলহে ফাইনেল আমি দুবছৰৰ পাছত একেলগে খেলিম 2026ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি গৌৰৱ গগৈ 2026ত গৌৰৱ গগৈ বনাম হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী পদৰ বাবে যুঁজ দিব পাৰে গৌৰৱ গগৈ আৰু অচিৰে ৰাজ্যৰ ৰাজনীতিলৈ আহিব নেকি গৌৰৱ গগৈ মাজুলীত তাৰে ইংগিত দিলে গৌৰৱ গগৈয়ে আসল খেলৰ মাত্ৰ ছেমি ফাইনেলহে আহা বিধানসভা নিৰ্বাচন